সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি গান্ধী পৰিয়ালক দেশৰ ভিতৰত ভ্ৰষ্টাচাৰ পৰিয়াল আখ্যা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গান্ধী পৰিয়াল হৈছে ডুপ্লিকেট পৰিয়াল বুলি কৈ পুনৰবাৰৰ বাবে গান্ধী পৰিয়ালক টার্গেট কৰিলে মুখ্যমন্ত্ৰী ৰাহুল গান্ধী ন্যায় যাত্ৰাক মিয়া যাত্ৰা আখ্যা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অৱশ্যে মিয়া লোকৰ মহিলাসকল নাথাকে এই যাত্ৰাত বুলি কটাক্ষ কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে য'ত য'ত মিয়া মানুহ আছে তাত অলপ মানুহ হ'ব বুলি ক'লে মুখ্যমন্ত্ৰীয়ে অংকিতা দত্তই ৰাহুল গান্ধীৰ পৰা কেনেকৈ ন্যায় পাব বুলি প্ৰশ্ন মুখ্যমন্ত্ৰী গুৱাহাটীৰ মাজেৰে জোৰ কৰিলে কংগ্ৰেছে যাব পাৰিব কংগ্ৰেছৰ দুটা বদমাছ মানুহৰ বিৰুদ্ধে মই গোচৰ ৰুজু কৰিম আৰু তেওঁলোকক চিলিগুৰি পালে মই আটক কৰিম লোকসভা নিৰ্বাচনৰ আগমুহূৰ্তত সাংসদ নৱকুমাৰ শৰণীয়াৰ এছ টি প্ৰমাণ পত্ৰক নাকচ কৰিলে ৰাজ্যিক পুনৰীক্ষণ কমিটীয়ে খাৰিজ হ'ব পাৰে শৰণীয়াৰ সাংসদ পদ 2024ৰ নিৰ্বাচনতো প্ৰতিদ্বন্দ্বিতা কৰাত পৰিব নিষেধাজ্ঞা সাংসদ শৰণীয়াৰ জাতিগত প্ৰমাণ পত্ৰ ভুৱা এছ টি প্ৰমাণ পত্ৰক নাকচ ৰাজ্যিক পুনৰীক্ষণ কমিটী বড়ো কছাৰী মূলৰ নহয় নৱকুমাৰ শৰণীয়া বড়ো কছাৰী মূলৰ বুলি শপতনামা দাখিল কৰিছিল শৰণীয়া ইতিমধ্যে কমিটীৰ প্ৰতিবেদনৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব শৰণীয়া চতুৰ্থবাৰ সমন দিয়াৰ পিছতো বৃহস্পতিবাৰে ইডিৰ কাৰ্যালয়ত উপস্থিত নহল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল দিল্লীৰ আবকাৰী কেলেংকাৰী সন্দৰ্ভত ইখনৰ পিছত সিখন সমন কেজৰিৱাললৈ জাৰি কৰিছিল যদিও প্ৰতিবাৰে সমন অমান্য কৰি ইডিৰ কাৰ্যালয়লৈ নাহিল কেজৰিৱাল লোকসভা নিৰ্বাচনক লৈ মুখ্যমন্ত্ৰীৰ সংবাদমেল গুৱাহাটীত আমাৰ শক্তি যথেষ্ট ভাল গুৱাহাটী লোকসভা সমষ্টিত আমি অনায়াসে জয়ী হ'ম আৰু জয়লাভৰ বাবে বুথ কৰ্মীসকলে অধিক সক্ৰিয়তাৰে কাম কৰিব লাগিব বুলি মন্তব্য মুখ্যমন্ত্ৰী কিছুদিনৰ ভিতৰত বুথ সভাপতিসকলৰ ঘৰলৈ যাব বিজেপিৰ প্ৰতিনিধি নিজৰ বুথৰ ভোটৰ তালিকাৰ ওপৰত জ্ঞান থাকিব লাগিব বুলি মন্তব্য মুখ্যমন্ত্ৰী বুথত সংগঠন শক্তিশালী কৰাই আমাৰ লক্ষ্য আৰু কিবা শক্তিশালী হ'লেহে গছ ডাঙৰ হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰী মাজুলীত কংগ্ৰেছত যোগদান কাৰ্যসূচী ৰাহুল গান্ধীৰ আগমনৰ পূৰ্বে কংগ্ৰেছত যোগদান কাৰ্যসূচী কেইবাজনো বিজেপিৰ কৰ্মকৰ্তাৰ কংগ্ৰেছত যোগদান গড়মূৰস্থিত ৰাজীৱ ভৱনত যোগদান কাৰ্যসূচী অযোধ্যালৈ ৰাওনা মাজুলীৰ কেইবাগৰাকীও সত্ৰাধিকাৰ ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত অংশ ল'বলৈ ভোগপুৰ সত্ৰৰ সত্ৰাধিকাৰ দত্তদেৱ গোস্বামী ডেকা সত্ৰাধিকাৰ উৎপল মহন্ত ৰাওনা হৈছে অযোধ্যালৈ অযোধ্যাৰ ভব্য ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সৈতে সংগতি ৰাখি ধুবুৰীত ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা কমিটীৰ উদ্যোগত বিশেষ কাৰ্যসূচী ধুবুৰীৰ 4 নম্বৰ ৱাৰ্ডৰ পালপাৰাৰ পৰা হাজাৰ হাজাৰ পুৰুষ মহিলাই কলহ লৈ সমদল বাহিৰ কৰে কেইবা শতাধিক পুৰুষ মহিলাই বৰলৈটৰ ঐতিহ্যবাহী নেতাই ধুবুনী পাৰঘাটৰ পৰা নৈখনৰ পানী সংগ্ৰহেৰে সেই বিশেষ কাৰ্যসূচী শুভাৰম্ভণি কৰে কলহ যাত্ৰাত ধুবুৰী চহৰৰ বহুলোকে অংশগ্ৰহণ কৰে তিনিচুকীয়াৰ ডুমডুমাত হাতী মানুহৰ সংঘাত ডুমডুমাৰ কাকজানত হাতীৰ আক্ৰমণত নিহত এজন লোক নিহত লোকজন দুৱাৰমাৰা কাকজান গাঁৱৰ তিৰু মুণ্ডা গাঁৱত ঘূৰি কাটি থকাৰ সময়তে বন্য হস্তীৰ আক্ৰমণ বিটিচি পুনৰ অবড়ো ৰাজনীতি আৰম্ভ হৈছে বুলি বিস্ফোৰণ বিপিএফ নেতা খাম্ফা বৰগয়াৰীৰ মন্ত্ৰী অশোক সিংঘালে অবড়ো ৰাজনীতি আৰম্ভ কৰিছে বুলি অভিযোগ খাম্ফা বৰগয়াৰী মন্ত্ৰী অশোক সিংঘালে ষষ্ঠ অনুসূচিত অধীনত গঠিত বিটিচিক ভংগ কৰাৰ ষড়যন্ত্ৰ কৰিছে বুলি অভিযোগ খাম্ফা বৰগয়াৰী বড়ো জনগোষ্ঠীক চিৰকালৰ বাবে ধ্বংস কৰাৰ পৰিকল্পনা কৰি বড়ো নেতাক লোকসভালৈ প্ৰেৰণত অশোক সিংঘালে বাধা দিয়াৰ অভিযোগ উৎকোচ লৈ হাত দাঙিলে কাৱৈমাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ বুলবুল চৌধুৰীয়ে ঘোচ লওঁতে অধ্যক্ষ বুলবুল চৌধুৰীক গ্ৰেপ্তাৰ দুৰ্নীতি নিবাৰক শাখাৰ এজন শিক্ষকৰ এৰিয়াৰ বিল পাছ কৰাৰ নামত 2000ৰ পৰা ঘোচ লৈছিল বুলবুল চৌধুৰীয়ে ঘোচ লোৱাৰ তথ্য লাভ কৰিছিল দুৰ্নীতি নিবাৰক শাখাই বুলবুল চৌধুৰীক দুৰ্নীতি নিবাৰক শাখাৰ জেৰা নিলম্বিত এডিচি তথা দুৰ্নীতি সম্ৰাজ্ঞী সুকন্যা বৰা গ্ৰেপ্তাৰ আই বহিৰ্ভূত সম্পত্তিৰ অভিযোগত চি এম ভিজিলেন্সে গ্ৰেপ্তাৰ কৰে সুকন্যাক 8 বছৰৰ চাকৰি কালতে কোটি কোটি টকাৰ সম্পত্তি গঢ়িছিল সুকন্যাই এন আৰ চি নামতো কোটি কোটি টকা লুটিছিল সুকন্যাই অৱসৰপ্ৰাপ্ত কাৰ্যবাহী অভিযন্তা ছামেদ আলী আৰু ভাস্কৰ ডেকাক জেৰাৰ অন্তত পুনৰ গ্ৰেপ্তাৰ চি এম ভিজিলেন্সৰ দুৰ্নীতিৰে কোটি কোটি টকাৰ সম্পত্তি গঢ়িছিল ছামেদে তদন্তত সহযোগ নকৰাৰ বাবে গ্ৰেপ্তাৰ কৰা হৈছে দুয়োকে লখিমপুৰৰ নতুন আৰক্ষী অধীক্ষক নিযুক্তি দিয়া হৈছে আই পি এছ অপৰ্ণা নটৰাজনক লখিমপুৰৰ পৰৱৰ্তী এছ পি নিযুক্তি পূৰ্বে ধুবুৰী আৰক্ষী অধীক্ষকৰ দায়িত্বত আছিল নটৰাজন আজিৰে পৰা মাজুলীত অসম ভাওনা সমাৰোহ মাজুলীত উপস্থিত কৃষিমন্ত্ৰী অতুল বৰা ভাওনা সমাৰোহৰ উদ্বোধনী অনুষ্ঠানত অংশ ল'ব মন্ত্ৰী বৰাই উদ্বোধনী অনুষ্ঠানত পৰিৱেশন হ'ব একেলগে 10,000 আয়তীয় দিহানাম 18 জানুৱাৰীৰ পৰা 13 দিনীয়া কাৰ্যসূচী কলিয়াবৰত জালত 2 গাড়ী হাইজেকাৰ জখলা বন্ধা আৰক্ষী আটক কৰে 2 হাইজেকাৰক চেলেৰিয় গাড়ী হাইজেক কৰি বিক্ৰী কৰিছিল ডিমাপুৰত ধৃত ৰাজীৱ আলী আৰু জালালুদ্দিন কলিয়াবৰৰ শিলঘাটত গড়ৰ বিচৰণ অসম সমবায় মৰাপাত কলৰ কলনীত গড়টো প্ৰত্যক্ষ কৰে ৰাইজে গড়টো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহাৰ সন্দেহ বৰ্তমান কামাখ্যা সংৰক্ষিত বনাঞ্চললৈ গতি কৰিছে গড়টোৱে দিছপুৰ আৰক্ষীৰ জালত এটা মহাপ্ৰবঞ্চক ধৃত প্ৰবঞ্চকটোৰ নাম হৈছে কৌশিক তালুকদাৰ নিশা লংকাৰ পৰা দিছপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা প্ৰবঞ্চকটোক বহু লোকক ভুৱা চেক দি প্ৰবঞ্চনা কৰিছিল কৌশিক তালুকদাৰে কৌশিকৰ বিৰুদ্ধে নলবাৰী বৰপেটা হাইলাকান্দি আদিকে ধৰি মহানগৰীৰ বিভিন্ন থানাত আছে বহু গোচৰ অসমত ৰাহুল গান্ধী ন্যায় যাত্ৰাৰ আৰম্ভণিতে অথন্তৰ আমগুৰিত নিৰ্ধাৰিত ন্যায় যাত্ৰাৰ প্ৰথমটো কাৰ্যসূচীয়ে বাতিল হালুৱা টিঙৰ পৰা আৰম্ভ কৰিলে যাত্ৰা আমগুৰিত কংগ্ৰেছে ক্ষোভৰ উদগিৰণ
আলুৱাটিঙৰ জনসভাত অংশলৈ বিস্ফোৰণ কটাক্ষ কৰিলে ৰাহুল গান্ধী দেশৰ ভিতৰতে ভ্ৰষ্টাচাৰী চৰকাৰ অসমত আছে বুলি ৰাহুল গান্ধীয়ে মন্তব্য কৰিলে মণিপুৰৰ গৃহযুদ্ধ সদৃশ পৰিৱেশক লৈ সোচ্চাৰ ৰাহুল গান্ধীয়ে হালুৱাটিঙৰ জনসভাত অংশলৈ প্ৰথমতে কটাক্ষ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক মণিপুৰত গৃহযুদ্ধ সদৃশ পৰিৱেশক লৈ বিজেপিক আক্ৰমণ কৰে ৰাহুল গান্ধী গৃহযুদ্ধত মণিপুৰ শেষ হৈ যোৱাৰ পিছতো মণিপুৰলৈ কিয় প্ৰধানমন্ত্ৰী মোদী নগল বুলি প্ৰশ্ন কৰে ৰাহুলে নাগালেণ্ড শান্তি চুক্তিৰ ন বছৰ একো ফলাফল নোলাল বুলি মন্তব্য ৰাহুল গান্ধী ন্যায় যাত্ৰা শংকৰদেৱৰ বিচাৰধাৰা কৰাৰ বুলি মন্তব্য কৰিছে ৰাহুলে শংকৰদেৱে সকলোকে একত্ৰিত কৰাৰ কাম কৰিছিল আমি গুৰুজনাৰ পথেৰে ভাৰতজোৰ ন্যায় যাত্ৰা কৰিছো বুলি ক'লে ৰাহুল গান্ধীয়ে ন্যায় যাত্ৰাত নাটকীয় কাণ্ড চৰকাৰী কাৰ্যসূচীত ৰাহুল গান্ধী মৰিয়নীত মুখ্যমন্ত্ৰীৰ মহিলা উদ্যমিতা প্ৰপত্ৰ প্ৰদান কৰাৰ কেন্দ্ৰত ৰাহুল গান্ধী মহিলা কাৰ্যসূচীত ৰাহুল গান্ধী ৰাহুল গান্ধী অহাৰ বাবে আজি মহিলাসকলে টকা লাভ কৰিছে ৰাহুল গান্ধী অহা দিনতে চৰকাৰে টকা দিয়া দিন ধাৰ্য কৰিছে ৰাহুল গান্ধী অহা বাবেহে মহিলাসকলে লাভ কৰিছে টকা চৰকাৰী কাৰ্যসূচীত ৰাহুল গান্ধীৰ প্ৰৱেশক লৈ এই মন্তব্য কৰে ভূপেন বৰাই ৰাহুল গান্ধী ন্যায় যাত্ৰাত অংশ ল'বলৈ উপস্থিত হৈছে কংগ্ৰেছ নেতা কৰ্মীৰ লগতে বহু লোক আমগুৰিৰ পিছত মৰিয়নীটো ৰাহুলৰ কাৰ্যসূচী মৰিয়নীৰ পৰা যোৰহাটত উপস্থিত ৰাহুল গান্ধী বৃহস্পতিবাৰৰ নিশা যোৰহাট ৰংদৈ পথাৰত কটাই কাইলৈ নিমাতী ঘাটেৰে মাজুলীলৈ যাব ৰাহুল গান্ধী কমলাবাৰী চাৰিআলিত পদযাত্ৰাত অংশ ল'ব ৰাহুল গান্ধীয়ে জেঙেৰামুখ তিনিআলিত পদযাত্ৰা ৰাহুল গান্ধীৰ অসমত 25 জানুৱাৰীত অন্ত পৰিব ৰাহুলৰ পদযাত্ৰা বনবাসৰ পৰা মুক্তি নাপালে অংকিতাই ৰাহুল গান্ধীৰ সাক্ষাৎ নাপায় হুক হুকাই কান্দি উঠিল ৰাহুল গান্ধীক সাক্ষাতৰ অপেক্ষাত পৰে পৰা প্ৰতিবাদত বহিছিল অংকিতা দত্ত আৱেগিক হৈ প্ৰতিক্ৰিয়া প্ৰকাশ অংকিতা দত্তৰ ন্যায় লাভৰ পৰা বঞ্চিত হোৱা বুলি ক্ষোভ প্ৰকাশ পোৱাৰ পৰা টুইট কৰি অৱগত কৰা হৈছিল ৰাহুল গান্ধীক ভূপেন বৰাক জনোৱা হৈছিল কিন্তু আমি বিমুখ হোৱা বুলি ক্ষোভ প্ৰকাশ কৰিলে অংকিতা দত্তই অংকিতা দত্তৰ বেনাৰত হাই লেভেল ছিকিউৰিটি অংকিতা দত্তৰ বেনাৰক পহৰা দিবলৈ ৰখা হৈছে আৰক্ষী একোখন বেনাৰত দুজনকৈ আৰক্ষী মোতায়েন কৰা হৈছে বিভিন্ন স্থানত কংগ্ৰেছে যাতে আঁতৰাই পেলাব নোৱাৰে অংকিতাৰ বেনাৰ তাৰ বাবেও সুৰক্ষা ব্যৱস্থা অংকিতা দত্তৰ বাবে ন্যায় যাত্ৰা লিখা এখন বেনাৰ দেখি খৰ্গহস্ত দেৱব্ৰত শইকীয়া ৰাণা গোস্বামীকে ধৰি কংগ্ৰেছৰ জ্যেষ্ঠ নেতা ৰাণা গোস্বামীয়ে বেনাৰ আঁতৰাবলৈ যোৱাত বাধা আৰক্ষীৰ উপায় নাপায় বেনাৰৰ ওপৰতে ৰাহুল গান্ধীৰ বেনাৰেৰে ঢাকি দিলে অংকিতাৰ বেনাৰ অংকিতাৰ বিৰুদ্ধে ক্ষোভৰ বিস্ফোৰণ দেৱব্ৰত শইকীয়া আৰু ৰাণা গোস্বামী ন্যায় লাগে যদি সুপ্ৰিম কোৰ্টলৈ যাওক বুলি কটাক্ষ দেৱব্ৰত শইকীয়াৰ ৰাস্তাত বেনাৰ আঁৰিলে ন্যায় নাপায় বুলি অংকিতাৰ বিৰুদ্ধে ক্ষোভিত হৈ পৰে দেৱব্ৰত শইকীয়া দলৰ পৰা ন্যায় লাগিলে অংকিতাই ছবছৰ অপেক্ষা কৰক বুলি মন্তব্য দেৱব্ৰত শইকীয়াৰ কাৰোবাৰ চুটলিপিত অংকিতাই অঞ্জন দত্তৰ ভাৱমূৰ্তি বিনষ্ট কৰিছে বুলিও ক্ষোভ উজাৰিলে দেৱব্ৰত শইকীয়াই নিলম্বিত এ পি এছ সুকন্যা দাসৰ জামিন এছ আই টি ভুলৰ বাবেই জামিন সুকন্যাৰ বহি জালিয়াতিৰে এ পি এছ চি চাকৰি লৈছে সুকন্যাই আদালতৰ অনুমতি অবিহনে গ্ৰেপ্তাৰ কৰিছিল সুকন্যাক তিনিদিনীয়াকৈ আৰম্ভ হ'ল গোভা দেওৰজাৰ ঐতিহাসিক জোনবিল মেলা দেওশাল শিৱ থানত মাংগলিক পূজা অৰ্চনাৰ পিছতে আৰম্ভ হ'ল মেলা কাইলৈ অনুষ্ঠিত হ'ব প্ৰাচীন বিনিময় পথা জোনবিল মেলাত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ৰাইজে ভিৰ কৰিছে পুৱাই দেওশাল শিৱ থানত মাংগলিক পূজা অৰ্চনাৰ পিছতে মেলালৈ আহিছে পাহাৰৰ মামা মামী মেলাত চলি দস্থায়ী পজাঘৰ নিশাটো কটাই দ্বিতীয় দিনা কাহিলী পুৱাতে অংশ লৈছে প্ৰাচীন বিনিময় প্ৰথাত পাহাৰৰ আদা কচু হালধি লা ধূনা লাও আদিৰ সৈতে বিনিময় কৰিব ভৈয়ামৰ চিৰা পিঠা সান্দহ আদি দ্বিতীয় দিনা মেলাথলীত অনুষ্ঠিত হ'ব ৰাজদৰবাৰ ৰাজদৰবাৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজভাট্টা প্ৰদান কৰিব মধ্য অসমৰ 19 গৰাকীকৈ টিবা ৰজাক ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠালৈ মাজত তিনিদিন গৰ্ভগৃহত প্ৰৱেশ কৰোৱা হয় ৰামলালাৰ মূৰ্তি ৰাম মন্দিৰ মুকলিক লৈ অযোধ্যাত উখলমাখল পৰিৱেশ ৰাম জনমভূমিৰ ইটোৰ পিছত সিটো কাৰ্যসূচী 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰৰ দুপৰীয়া 12:45 গৰ্ভগৃহত ৰখা হয় ৰামলালাৰ মূৰ্তি অযোধ্যাত অব্যাহত আছে প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠান আজি বিয়লি অনুষ্ঠিত হয় প্ৰাণ প্ৰতিষ্ঠাৰ কৃপাত আৰু ৰীতি নীতি তীৰ্থপূজন জলযাত্ৰা আৰু গন্ধৰ্ব অধিবাস অনুষ্ঠিত হ'ব 19 জানুৱাৰীৰ পুৱা অনুসন্ধা দিৱস কেশৰ অধিবাস ঘৃতা অধিবাস অনুষ্ঠিত হ'ব 20 জানুৱাৰী শনিবাৰে চক্ৰ অধিবাস ফলাধিবাস সেইদিনা বিয়লি পুষ্পাধিবাস 21 জানুৱাৰী দেওবাৰে পুৱাৰ ভাগত মধ্য অধিবাস আৰু বিয়লিলৈ ছাই অধিবাস অনুষ্ঠিত হ'ব প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত 7 ধৰণৰ অধিবাস পালন কৰা হ'ব 121 গৰাকী আচাৰ্যই ৰীতি নীতিসমূহ পালন কৰিব শ্ৰী গণেশৰ শাস্ত্ৰী ডাবিৰজীয়ে এই অধিবাস অনুষ্ঠানসমূহৰ তত্বাৱধান কৰিব আনহাতে 121 গৰাকী আচাৰ্য পৰিচালনা কৰিব কাশী লক্ষ্মীকান্ত দীক্ষিতে 22 জানুৱাৰীৰ দিনা বিক্ৰম সম্বাদ 2080 অনুসৰি পুৰু শুক্লা কুৰ্মা দ্বাদশী সেইদিনা অনুষ্ঠিত হ'ব শ্ৰীৰামচন্দ্ৰ মূৰ্তিৰ প্ৰাণ প্ৰতিষ্ঠা বৈদিক নীতি অনুসৰি 22 জানুৱাৰীৰ দিনা দুপৰীয়া অভিজিত মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠা হ'ব 22 জানুৱাৰীৰ দিনা দুপৰীয়া অভিজিত মুহূৰ্তত প্ৰাণ প্ৰতিষ্ঠাৰ পূৰ্বে 6 দিন ধৰি অৰ্থাৎ 16ৰ পৰা 21 জানুৱাৰীলৈ প্ৰতিদিনে বিভিন্ন ৰীতি নীতি চলিব গুজৰাটৰ পৰা অহা এজন ৰামভক্ত অযোধ্যাত সকলোৰে মন মুহিছে নিজৰ জাগুৱাৰ গাড়ীখনৰ ৰামৰ নাম আৰু ৰামৰ পদ্মৰে সজাই তুলিছে ভক্তগৰাকীয়ে
অসম লোকসেবা আয়োগৰ চূড়ান্ত পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হৈ সাবুৱালে গৌৰৱ কঢ়িয়াই আনিছে ছগৰাকীকৈ শিক্ষাৰ্থী ইয়াৰ ভিতৰত স্বৰ্গীয় উৎপল দত্ত আৰু লক্ষ্যহীৰা দত্তৰ কন্যা সৰস্বতী দত্ত বৃত্তিহীনা এই যুৱতীগৰাকীৰ সাফল্যত উৎফুল্লিত হৈ পৰিছে পৰিয়ালবৰ্গ তথা সাবুৱাবাসী বুধবাৰে ঘোষিত হোৱা অসম লোকসেৱা আয়োগৰ ফলাফলত 11 নং স্থান লাভ নলবাৰী বৰজাৰৰ চিমি কলিতাৰ ফলাফল ঘোষণাৰ পিছতে চিমি কলিতাৰ ঘৰখনত উখল মাখল পৰিৱেশ বুকাতে পদুম ফুলে সেই কথাকে প্ৰমাণ কৰিলে সামগুৰু গেন্ধালীৰ অনুপম শইকীয়া আৰ্থিক দিনতা তথা বিভিন্ন সমস্যা কাউকান কৰি সদ্য ঘোষিত এপিএছচি পৰীক্ষাত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হল গেন্ধালীৰ অনুপম সদ্য ঘোষিত এপিএছচিৰ ফলাফলে আনন্দৰ জোৱাৰ আনিছে ব্ৰহ্মপুৰৰ জলা গাঁৱলৈ গাঁওখনৰ ভাৰ্গৱপ্ৰতিম শইকীয়া এচিএছৰ 41 সংখ্যক স্থানত লাভ কৰি গৌৰৱ কঢ়িয়াই আনিছে এপিএছচি পৰীক্ষাত 79 সংখ্যক স্থান লাভ কৰি জিলিকি উঠিল শিৱসাগৰ ৰেডক্ৰছ ৰোডৰ নিবাসী প্ৰেৰণা শইকীয়া সোণোৱাল আসাম আর্বান এডমিনিষ্ট্রেটিভ সার্ভিস সফলতার উত্তীর্ণ হল পশ্চিম গুয়াহাটির ভত্তপাড়ার প্রয়াগ বৈশ্য প্রয়াগ বৈশ্য দ্বিতীয়বার চেষ্টা চলাই সফলতা অর্জন করবলে সক্ষম হয়েছে মনত প্রবল ইচ্ছা শক্তি আর আত্মবিশ্বাস থাকিলে যে শারীরিক প্রতিবন্ধকতাও হিঙার হব নোৱাৰে তাৰে প্রমাণ করলে ডিমোর আলোক ডেকায় অসম লোকসেবা আয়োগৰ পৰীক্ষাত উজলিল গহপুৰৰ তিনি সুযোগ্য সন্তান এএছএফৰ 15 সংখ্যক স্থান লাভ ডুবিকাৰ হোমেন শইকীয়া এপিএছ 64 সংখ্যক স্থানৰ ৰিমাংক বৰুৱা আৰু এপিএছ 11 সংখ্যক স্থানৰ জিলিকি লৈছিল কৃষ্ণ হাজৰিকা এপিএছচি অনুষ্ঠিত কৰা অসম আৰক্ষী সেৱাত 11 সংখ্যক স্থান লাভ দদৰা ধীৰাজ দাসৰ ফলাফল ঘোষণাৰ পিছত ধীৰাজৰ বাসগৃহত উৎফুল্লিত পিতৃ মাতৃৰ লগতে অঞ্চলবাসী ৰাইজ সদ্যঘোষিত এপিএছচি পৰীক্ষাত উত্তীৰ্ণ হৈ হোজাইলৈ সুনাম কঢ়িয়াই আনিলে অভি সাহাই এচিএছত 72 সংখ্যক স্থান লাভ হোজাই গোবিন্দ পলিৰ অভি সাহাৰ সদ্যঘোষিত এপিএছচি পৰীক্ষাত জিলিকিল কলিয়াবৰৰ দুই সন্তান এপিএছচি জিলিকিল মিছাৰ অংকিতা শৰ্মা কুঁৱৰীতুল মাধৱ গাঁৱৰ বিকশিতা বৰদলৈ এপিএছচি জিলিকিল টামাৰহাটৰ গোসাইগাঁৱৰ ডিমাচা ব্ৰহ্ম এপিএছৰ 48 সংখ্যক স্থান লাভ কৰি অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিলে ডিমাচা ব্ৰহ্মই সদ্যঘোষিত অসম লোকসেৱা আয়োগৰ পৰীক্ষাত জিলিকিল তেজপুৰৰ ঘৰ পৰা চুবুৰী মুন্মি বৰকাটুকাকুটি প্ৰথম বছৰতে এপিএছচিত সফলতা লাভ কৰা মুন্মিক লৈ গৌৰৱান্বিত অঞ্চলবাসী তিতাবৰৰ বগৰাগড়ৰ নিবেদিতা বৰাৰ সফলতা এপিএছচিত এপিএছচিত 209 নং স্থান লাভ কৰি গাঁওখনলৈ গৌৰৱ কঢ়িয়াই আনিছে খেতিত ভোকাবহ ঘটনা ৰেলপথত কৰ্মৰত অৱস্থাতে ৰেলৰ খুন্দাত মৃত্যু এজন ৰেল কৰ্মচাৰী মৃত লোকজন ৰেল বিভাগৰ কৰ্মচাৰী হৰেণ ডেকা বুলি চিনাক্ত কামপুৰ কছত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ আৰক্ষী আৰু গাঁওৰক্ষী বাহিনীৰ অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ আৰু নিচাযুক্ত টেবলেট অভিযানত জব্দ হৈছে 98টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ 7700টা নিচাযুক্ত টেবলেট জব্দকৃত ড্ৰাগছখিনিৰ বজাৰ মূল্য হৈছে 38,50,000 টকা মণিপুৰৰ ইয়াই স্কুলত উত্তেজনা প্ৰতিবাদকাৰীলৈ কন্দুৱা গেছ নিক্ষেপ আৰক্ষীৰ মুখ্যমন্ত্ৰীক সাক্ষাতৰ বাবে আহিছিল প্ৰতিবাদকাৰী হিংসাত্মক ঘটনা ন্যায় বিচাৰি ৰাইজৰ প্ৰতিবাদ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰলুইটৰ পাৰত এনিশা কটোৱা কাৰেং চাপৰিত সাজি উলিওৱা হল কাৰেং ইক' কেম্প বা 4 বছৰৰ অন্তত স্থানীয় কেইগৰাকীমান উদ্যমী যুৱকৰ প্ৰচেষ্টাত নিৰ্মাণ হল কাৰেং ইক' কেম্প ব্ৰহ্মপুত্ৰৰ উত্তৰপাৰে কাৰেং গাঁৱৰ সমীপৰ ইক' কেম্পত গাঁওখনৰ তথা স্থানীয় অঞ্চলৰ 40গৰাকী নিবনুৱা যুৱক যুৱতীয়ে সংস্থাপনৰ বাট মুকলি কৰিছে ৰাম মন্দিৰ প্ৰাণ প্ৰতিষ্ঠা সমাৰোহলৈ নিমন্ত্ৰণ পাইছে কলিয়াবৰ সত্ৰ মহাসভাৰ সভাপতি তথা বাঘৰ গঞা সত্ৰ সত্ৰাধিকাৰ হিৰুপ্ৰসাদ মহন্তই অযোধ্যা দিল্লী মুম্বাই কলিকতা বাংগালুৰু হাৰিয়ানা পঞ্জাৱৰ লগতে দেশৰ বিভিন্ন প্ৰান্তত পুৰুষোত্তম ৰামৰ কথা ভাওনাৰ জৰিয়তে প্ৰচাৰ কৰিছিল কলিয়াবৰ হিৰুপ্ৰসাদ মহন্ত জগন্নাথ মহন্ত ভুৱন মহন্ত মৃদুপৱন মহন্ত হিৰণ্য মহন্ত বদন মহন্ত প্ৰসন্ন ভূঞাৰ লগতে কেইবাগৰাকীও শিল্পীয়ে করিমগঞ্জৰ কালিগঞ্জত চৰকাৰী পথ দখল কৰি ঘৰ নিৰ্মাণৰ প্ৰচেষ্টা ঘটনা কেন্দ্ৰ কৰি দুটা ফৈদৰ মাজত হোৱা সংঘৰ্ষৰ ফলত 15জনকৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আহত 3জনৰ অৱস্থা অতি সংকটজনক কালিগঞ্জ আৰক্ষী চকীত ঘটনা সন্দৰ্ভত 8জন লোকৰ বিৰুদ্ধে ইতিমধ্যে গোচৰ ৰুজু কৰা হৈছে কালিগঞ্জৰ বেলালা এন আৰ পি পথৰ পৰা চাটল জামে মছজিদ পথটো কেন্দ্ৰ কৰি মাৰপিটৰ ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত অংশগ্ৰহণকাৰীসকল একত্ৰিত হ'ব নোৱাৰিব ঐতিহ্যমণ্ডিত বাৰে চৰহৰীয়া ভাওনাথলী পকামোৰা পথাৰত ভাওনাৰ বাহিৰে পকামোৰা পথাৰ অন্য কোনো কামতে ব্যৱহাৰ কৰিবলৈ দিয়া নহ'ব বুলি ঘোষণা বাৰে চহৰীয়া ভাওনা সমিতিৰ ঐতিহ্যমণ্ডিত বাৰে চহৰীয়া ভাওনা অনুষ্ঠিত হৈ অহা পকামোৰা পথাৰখন এখন অৰাজনৈতিক পথাৰ ইতিহাস প্ৰসিদ্ধ পথাৰত কোনো ৰাজনৈতিক দলৰ ৰং সানিবলৈ দিয়া নহ'ব স্পষ্ট ঘোষণা বাৰে চহৰীয়া ভাওনা সমিতিৰ ৰঙিয়াত লোক নিৰ্মাণ বিভাগৰ চৰম অৱহেলা পথ নিৰ্মাণ হল ঠিকেই কিন্তু গতিৰোধৰ বাবে এটাও স্পীড ব্ৰেকাৰ দিয়া নহল ৰঙিয়াৰ মুৰাৰা চক যিকোনো মুহূৰ্ততে ভয়ংকৰ দুৰ্ঘটনাৰ আশংকা প্ৰশাসনক তোলা ধনা ৰঙিয়াৰ সচেতন ৰাইজৰ বাক্সাৰ সোৱণখাটাত আৰম্ভ 12 সংখ্যক ভাৰত ভূটান বন্ধুত্ব মেলাৰ লগতে 72 সংখ্যক মাঘী মেলা শান্তিৰ বাণী লৈ পুনৰ পাহাৰৰ পৰা আহিল ভুটীয়া কুৰ্মালগা জাতি জনগোষ্ঠীৰ মিলনভূমিত পৰিণত হৈছে বাক্সাৰ সোৱণখাটাৰ মেলাস্থলী বিগত 3 বছৰ বিৰতিৰ পিছত অনুষ্ঠিত হৈছে ভাৰত ভূটান বন্ধুত্ব মেলা 8দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে মেলাখন বড়ো ৰাভা গোৰ্খা চাওতালি কোচ ৰাজবংশীৰ লগতে ভুটীয়াসকলৰ পৰম্পৰাগত নৃত্য গীতেৰে মুখৰিত হৈছে মেলাস্থলী
ভারত ভুটান বন্ধুত্ব মেলা ভুটানের বিভিন্ন বাণিজ্যিক স্থলত বিভিন্ন খাদ্য সম্ভার উপলব্ধ হওয়ার উপরও সাংস্কৃতিক কার্যসূচী রূপায়ণ হব পনখাতান অনুষ্ঠিত এই মেলার জড়িয়ে দুইখান দেশের সীমান্ত রাইজর মাজত সদ্ভাব মিলাপ্রীতি সুদৃঢ় হব এ আশা ব্যক্ত করেছে উদ্যোক্তায় অযোধ্যাত রাম মন্দির প্রতিষ্ঠা রামলালা প্রাণ প্রতিষ্ঠা কেন্দ্র করে দেশের সর্বত্রে উখল মাখল পরিবেশের সৃষ্টি হয়েছে ব্যতিক্রম নহয় করিমগঞ্জ করিমগঞ্জ থাকা রাম সীতা আশ্রমত চলেছে ব্যাপক প্রস্তুতি করিমগঞ্জ চহৰৰ সর্বত্রে রামরাজ্য প্রতিচ্ছবি প্রস্ফুটিত হয়ে উঠিছে সম্পূর্ণ চহৰখন গেরুয়াময় হয়ে উঠিছে বতাহত দুলি আছে কেবল রাম সীতা আর হনুমানের পতাকা দেশের দরিদ্রতার ষষ্ঠ স্থানত 2022-23 বর্ষত 14.47% দরিদ্রতার হার 2013-14 দরিদ্রতার হার আছে 36% 26.59% তালিকার শীর্ষত বিহার 25.46% দ্বিতীয় স্থানত মেঘালয় ঝাড়খণ্ড 23.34% তালিকার তৃতীয় স্থানত 17.4% উত্তর প্রদেশ চতুর্থ স্থানত পঞ্চম স্থানত 15.1% মধ্যপ্রদেশ দেশের আটাইতক কম দরিদ্রতা থাকা রাজ্য হয়েছে গোয়া গোয়া দরিদ্রতার হার হয়েছে 0.37% একধারে নাগাল্যান্ডের দরিদ্রতার হার হয়েছে 11.7% স্বাস্থ্য শিক্ষা জীবন ধারণের প্রণালীক এই তালিকা প্রস্তুত করা হয়েছে সাহিত্য সভায় প্রথমবারলে প্রদান করলে জ্যোতি প্রসাদ আগরওয়ালার শিল্পী বটা শিল্পী রমেন চৌধুরীলে আগবা হয় এই বটা কামরূপর মলং প্রাথমিক বিদ্যালয়ত অনুষ্ঠিত করা হয় কেন্দ্রীয় শিল্পী দিবস বঙাইগাঁও সোনালী বান্দরের জাক জারর দিনত রোদত বহি উত্তাপ লৈছে জাক জাক বান্দরে বঙাইগাঁওর নিকটবর্তী কাঠলগুড়ির দলং এখনত বহি রোদ পুয়াই থাকা দৃশ্য বন্দী হয়েছে ক্যামেরাত মাছখোৱাত বৈদিক সনাতন ধর্মালোচনী সমাজের 46 সংখ্যক দ্বিবার্ষিক অধিবেশনের লাই খুঁটা স্থাপন তিনদিনিয়া বর্ণাঢ্য কার্যসূচীরে নবগঠিত সিসিবর গাঁও বিধানসভার সমষ্টির অন্তর্গত মাছখোৱা বিলতিয়া গাঁত অনুষ্ঠিত হব সনাতন ধর্মালোচনী সমাজ উত্তর গুয়াহাটির রজাদুয়ারত অঘটন অজগরের আক্রমণত আহত শৈলেন বরুয়া নামের এজন লোক রজাদুয়ার দৌল গোবিন্দ মন্দিরের সমীপত এই ঘটনা দীর্ঘেশ্বরী বিটর বনকর্মীর দল উপস্থিত হয়ে উদ্ধার করে অজগরদালক খাদ্য ঘোষিত লোকসেবা আয়োগের পরীক্ষা 64 সংখ্যক স্থান দখল পাঞ্জাবাড়ী বাঘরবাড়ী নিবাসী কৌস্তভ মণিনাথর এজন ব্যাংক বিষয়া হিসাবে কর্মরত আছিল কৌস্তভ চাকরির সমান্তরালক কঠোর অধ্যয়নের ফলত এপিএসএফ সফলতা লাভ করেছে কৌস্তভ মণিনাথ জুনবিল তিবা আধ্যাত্মিক আর সাংস্কৃতিক মঞ্চের বিশেষ পদক্ষেপ জুনবিল মেলালয় অহা পাহাড়ের মামা মামীক খাদ্য যোগান ধরা হয়েছে পাহাড়েরপা নামি অহা মামা মামীর মাজত কিছু লঘু আহার বিতরণ করার পদক্ষেপ গ্রহণ করেছে তিবা আধ্যাত্মিক আর সাংস্কৃতিক মঞ্চ নাট্যকর্মীরে উদুলি মুদুলি সাংস্কৃতিক নগরী তেজপুর তেজপুরের জ্যোতি বিষ্ণু ক্ষেত্রত আরম্ভ হয়েছে নাট্য সম্মিলনের 62 সংখ্যক অধিবেশন পুয়া 62খন পতাকা উত্তোলনের অনুষ্ঠানের শুভারম্ভণি অনুষ্ঠানের মূল পতাকা উত্তোলন করে নাট্য সম্মিলনের সভাপতি কুমার দীপক দাসে লক্ষিমপুরের একটা বিশেষ পরিয়ালের এপিএসসিত উত্তীর্ণ হল প্রতীক্ষা হাজরিকা নামের ছাত্রীগী 1991 চনত আলফার নৃশংসতার বলি হয়ে পরিয়ালটির দুজনক লোকে প্রাণ হেরুয়াবলগিয়া হয়েছিল প্রতীক্ষা হাজরিকার ফলাফলে হাঁহি বিরিঙাইছে পরিয়ালটির মুখত নলবাৰীত আরম্ভ হল সাংস্কৃতিক মহাসংগ্রাম নলবাৰী নাট্য মন্দিরত সাংস্কৃতিক মহাসংগ্রামের আনুষ্ঠানিকভাবে উদ্বোধন করে মন্ত্রী জয়ন্ত মল্ল বৰুৱায় সদ্য ঘোষিত এপিএসসির ফলাফলত আজমল আই এ এস একাডেমির 36গৰাকী শিক্ষার্থীয়ে স্থান লাভ কৰিবলৈ সক্ষম হয়েছে সেই সফলতার সঙ্গে সংগতি রাখি আজমল আই এ এস একাডেমির উদ্যোগত হোজাই বাহির করা হয়েছে সমদল সফলতা লাভ করা 36গৰাকী শিক্ষার্থীক সম্বর্ধনা সোণাৰীত জিলা প্রশাসনে আয়োজন করা রেশন কার্ড বিতরণ অনুষ্ঠানত বিসঙ্গতি বিশিষ্ট অতিথির নামেই ভুল করলে চৰাইদেউ জিলা প্রশাসনে শিক্ষামন্ত্রী অনুজ বেগুর নাম ভুলকৈ লিখিলে জিলা প্রশাসনে লোকসেবা আয়োগের পরীক্ষাত উজলিল ধেমাজি 5গৰাকী মেধাবী শিক্ষার্থী এপিএসসি ধেমাজির ত্রিবেন্দ্র পেগু প্রতিদলে হেমপ্রভা কলিতা রাতুল গগৈ অনাজিতা পাউলর সফলতা রাহুল গান্ধীর কটাক্ষ মন্ত্রী পীয়ূষ হাজরিকার কংগ্রেসক তীব্র সমালোচনা করে মন্ত্রীগী কলে যে কংগ্রেসের দিনত 50-60 লাখ টাকাল এপিএসসি চাকরি দিয়েছিল এটা মেধা সম্পন্ন লোকহে লাভ করেছে এপিএসসি চাকরি গুয়াহাটির রেল স্টেশনত নকল খুনসহ দুটা সরবরাহকারী গ্রেপ্তার করা হয়েছে রাজধানী এক্সপ্রেসত B3 ডবার জব্দ করা হয়েছে 1.5 কেজি নকল খুন ধৃত বিহারের শিব নারায়ণ রয় আর রাজেশ কুমার রয় তেজপুরের ভোজপা চাপরিত মৃতদেহ উদ্ধার রহস্যজনক অবস্থাত উদ্ধার খাইরুল ইসলাম নামের যুবকজনের মৃতদেহ দুই বন্ধুর সঙ্গে অরুণাচললে যাবলে বলে পুয়া ওলাই আসছিল খাইরুল খাইরুলক পরিকল্পিতভাবে হত্যা করার সন্দেহ আরক্ষী আরম্ভ করেছে তদন্ত যায় বিহুতলী রাজহুয়া খেলপথার রেশন কার্ড বিতরণ অনুষ্ঠান রেশন কার্ড বিতরণ অনুষ্ঠানত উপস্থিত থাকে মন্ত্রী কেশব মহন্ত অনুষ্ঠানত 14গৰাকী হিতাধিকারীক আনুষ্ঠানিকভাবে রেশন কার্ড বিতরণ করা হয়
আৰু ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ।